আজি মৰাণ জনগোষ্ঠীৰ গৰু বিহু। বহাগৰ প্ৰথম বুধবাৰৰ পৰা আৰম্ভ হয় মৰাণসকলৰ পৰম্পৰাগত ৰঙালী বিহু। বহাগৰ প্ৰথম বুধবাৰৰ পৰা আৰম্ভ হয় উজনি অসমৰ আদিম জনগোষ্ঠী মৰাণসকলৰ পৰম্পৰাগত ৰঙালী বিহু। সমগ্ৰ মৰাণ জনগোষ্ঠীৰ বসতি প্ৰধান অঞ্চলসমূহৰ লগতে তিনিচুকীয়া চহৰত বাস কৰা মৰাণ জনগোষ্ঠীয় লোকসকলেও আজি তিনিচুকীয়া থানা চাৰিআলিত উদযাপন কৰে চতুৰ্থ বাৰ্ষিক গৰু বিহুৰ। শতাধিক স্থানীয় মৰাণ জনগোষ্ঠীয় ৰাইজৰ লগতে আন জনগোষ্ঠীয় লোকৰ উপস্থিতিত আয়োজিত এই গৰু বিহুত মৰাণ বিহুদলে বিহু নাচ নাচি উপস্থিত ৰাইজে কণি যুঁজাই বিহুৰ আনন্দ উপভোগ কৰে। লগতে আয়োজক সমিতিয়ে মৰাণ জনগোষ্ঠীৰ পৰম্পৰাগত গৰু বিহু উদযাপন স্থলীত উপস্থিত হৈ সকলোকে সহায় সহযোগিতাৰ বাবে ধন্যবাদ জ্ঞাপন কৰে। আজি গৰু বিহু দিনাই অসমবাসী ৰাইজক আমি বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মৰাণসকলৰ সুকীয়া পৰিচয়, সুকীয়া ৰীতি নীতি বৈশিষ্ট্য আছে। উদাহৰণস্বৰূপে মৰাণসকলৰ ৰাতি বিহু, ধৰ্মীয় হুঁচৰি, জজা নাচ, কলাবহী নাচকে আদি কৰি মৰাণসকলৰ যি সুকীয়া বৈশিষ্ট্য আছে, এই পৃথিৱীৰ ভিতৰত অন্যতম। গতিকে আমি আজি তিনিচুকীয়া থানা চাৰিআলিত গৰু বিহু আমি উদযাপন কৰিছোঁ। তিনিচুকীয়াত বসবাস কৰা মৰাণসকলে ঐক্যবদ্ধ হৈ আমি এই গৰু বিহু উদযাপন কৰোঁ। এইবাৰ চতুৰ্থ বৰ্ষ, গতিকে লোকে লোকাৰণ্য হৈ পৰিছে তিনিচুকীয়া থানা চাৰিআলি। আমাৰ মৰাণ লগ বিহু আছে, লগ বিহু ইতিমধ্যে প্ৰদৰ্শন কৰা হ'ব। এই চেগতে আমি সমূহ অসমবাসী ৰাইজক মৰাণ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তিনিচুকীয়াৰ পৰা সন্তোষ ফুকনৰ ৰিপৰ্ট, এনি ভাৰত 24। Join BSc Nursing NGNN at St. Martha Institute of Nursing, Guwahati under SM Group of Institutions.